বিশ্লেষণ অনুষ্ঠানলৈ আপোনাক সদুতকৈ আদৰণি জনাইছোঁ মই মৃণাল তালুকদাৰ পাতাল লোক 2 চাইছেনে মই জানো আপোনালোকে চাইছে বা নাচালেও পাতাল লোকে যে গোটেই ভাৰতবৰ্ষক কঁপাই তুলিছে একদম মানে মানুহে একেলেঠেৰি চাইছে আৰু মই নিজেও ৰাতিপুৱা 11 বজাৰ আৰম্ভ কৰিছোঁ মাজত ভাত খাবৰ কাৰণে অলপ সময় ৰৈছোঁ ৰাতি প্ৰায় 7:30 মানত শেষ কৰিছোঁ তো পাতাল লোক 2 দ্বিতীয় যেটো নগা পটভূমিত বা নগা ৰাজনৈতিক ঘটনাৰ পটভূমিত হৈছিলেগে গোটেই ভাৰতবৰ্ষতে ইটছ আ বিগ হিট OTT চিনেমা হলটো কথাই নাছিল এজ এ ৰিয়েল বিগ হিট যোৱা মাহটোত এই বছৰটো মানে আৰম্ভ হৈছে কোনোৱে ইমান কাক চাপিব পৰা নাই কাক ক'ব প্ৰত্যেকটো কেৰেক্টাৰ আৰু তাৰ এটা প্ৰধান কেৰেক্টাৰ মনত ৰাখি আমি সদায় চিনি পোৱা মানুহজনক সেই 82 চনৰ পৰা কেতিয়াও দেখা নাছিলোঁ কেমেৰাৰ আগত প্ৰথমবাৰৰ বাবে জাহ্নু বৰুৱা আৰু সেই জাহ্নু বৰুৱা আমাৰ সকলোৰে মৰমৰ জাহ্নুদা মোৰ লগত ষ্টুডিঅ' থেংক ইউ জাহ্নুদা জাহ্নু বৰুৱা আপুনি অহাৰ কাৰণে আৰু লগত জাহ্নুদাও নহয় থাকিব কলিকতাৰ পৰা কেনি বসুমতাৰীক চবেই চিনি পায় আৰু মোৰ বান্ধৱী আৰু কোহিমা চৰকাৰী কলেজৰ ইংৰাজীৰ অধ্যাপিকা ডক্টৰ থেচিও কেডিচিও যোনে পাতাল লোক চাইছে তাতে গ্ৰেচ ৰেড্ডি অতি ইণ্টাৰেষ্টিং ৰোল অপজিটটো নাগেশ কুকটুনৰ কপিল ৰেড্ডিৰ ৱাইফ হোটেলৰ মালিকনী ৰোল প্লে কৰিছে তেওঁ থাকিব কোহিমাৰ পৰা গোটেইকেইজনকে অনুষ্ঠানলৈকে অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ দিছ ইজ দ্য ফাৰ্ষ্ট টাইম পাতাল লোকৰ কথা ইংৰাজীত যদি ক'ব বিচাৰোঁ জাহ্নু বৰুৱা বা জাহ্নুদা আপোনাক জাহ্নুদা বুলি কৈ বেছি ভাল লাগে জাহ্নু বৰুৱা বুলি ক'বলৈ মোৰ মানে অভ্যাসেই নাই কাৰণ মই যি সদায় জাহ্নুদাই কৈ আহিছোঁ ইউ হেভ ষ্টান এভৰিবডি ইনক্লুডিং মি ষ্টান শব্দটো মই ইংৰাজীৰ অসমীয়া কি বুলি ক'ম সম্পূৰ্ণ হতভম্ব কৰি দিছে জাহ্নুদাক সেই অপৰূপতটো বহুত সৰু আছিলোঁ হালধীয়া চৰাই বাওদান খাই পা আৰু চাইছোঁ জানো আৰু 82 মই একেবাৰে বেছি সৰু মানে চিনেমা বুজি পোৱা ষ্টেজ পৰকৈ অহা নাই 42 বছৰ হ'ল চাগে 82 চাবলৈ গ'লে 43 সোমাইছে এণ্ড ছাডেনলি জাহ্নু বৰুৱা ইন ফ্ৰণ্ট অফ কেমেৰা আৰু কেমেৰাটো আহকেই মানে ৱে ইউ হেভ প্লেড দ্য কেৰেক্টাৰ মষ্ট লাইকলি মুইভা মানে ইটছ জাষ্ট ব্লু অফ আৱাৰ মাইণ্ড কেনেকৈ সম্ভৱ হ'ল ক'ত আৰম্ভ কৰি মই ধৰিব পৰা নাই কাৰণ আছে কি পৰিচালকৰ প্ৰশ্ন সোধা যায় আচলতে হৈছে কি মানে মোৰ এই অভিনয় যে কৰিম কেতিয়াবা সেইটো মনত কেতিয়াও খেলোৱা নাই মই কেতিয়াও অভিনেতা হ'ব খোজা নাছিলোঁ হ'ব খোজা নাই এতিয়াও হ'ব খোজা নাই কিন্তু হঠাৎ কিছুমান এক্সেপশ্যন কিবা হৈ যায় আৰু জীৱনত আৰু এইটো হ'ল কি মানে প্ৰথমবাৰ সাধাৰণতে মই আচলতে বিশেষকৈ নৰ্থ ইষ্টৰ কেৰেক্টাৰ কিছুমান থাকিলে নহয় নৰ্থ ইষ্টৰ পটভূমিত যদি হয় আৰু অসম বা তেনেকুৱা ধৰণে অলপ কিছুমান অফাৰ পাওঁ কেতিয়াবা মাজে সময়ে মানে মোৰ বন্ধু যিবিলাক ফিল্ম মেকাৰ আছে আৰু তেওঁলোকে দিয়ে কিন্তু সাধাৰণতে হয় কি সকলো হিন্দী ফিল্ম ইণ্ডাষ্ট্ৰীৰ পৰা তেনেধৰণে থাকিলে নহয় এই চাওঁ কেতিয়াবা তেওঁলোকৰ মানে মতিগতি কেনেকুৱা টুৱাৰ্ডছ আছাম এণ্ড নৰ্থ ইষ্ট দেখোঁ যে তেওঁলোকৰ মানে জেনুইন এপ্ৰ'চ এটা নেদেখোঁ গতিকে সেইফালৰ পৰা মই সদায় না বুলিয়ে কৈছিলোঁ আৰু মই এইটো মানে ভাবিবই পৰা নাছিলোঁ যে মই অভিনয় কিবা কোনোবাই যে এপ্ৰ'চ কৰিব তেনেকুৱাকৈ তো এই পাতাল লোকত কিন্তু এতিয়া এক্সেপশ্যনটো হ'ল এইকাৰণেই যে মোক এই মোৰ ইনষ্টিটিউটৰে মানে জুনিয়ৰ এই অবিনাশ অৰুণ যিজন ডিৰেক্টৰ আৰু এই আমাৰ যিজন ৰাইটাৰ সুদীপ কেইবাবাৰো ফোন কৰিলে মোক আৰু তেওঁলোকৰ অফিচৰ পৰা ফোন কৰিছিলে যে আপোনাৰ কাৰণে ৰোল এটা আছে কৰিব খুব আপুনি কৰক বুলি কৈছে তো মই বোলে নাই কেতিয়াও আই উইল নেভাৰ একচেপ্ট ইট আৰু সদায় না কৰি থাকিলোঁ কিন্তু সদায় লাগি থাকিলে তেওঁলোকে তো লাগি থাকিলে মই বোলো তেতিয়া এবাৰ ক'লোঁ আৰু মানে এই স্ক্ৰিপ্টখন পঠিয়াব হ'ল কিবা ৰোলটো কি তাৰ বিষয়ে লিখিলে মানে চিনপচিছটা লিখি পঠিয়ালে চ' আই ৱাজ লিটল তথাপিতো মই ৰিলাক্টেণ্ট হৈ আছিলোঁ তাৰপিছত মই বোলো স্ক্ৰিপ্টখন পঠিয়াওচোন স্ক্ৰিপ্টখন তেতিয়া মই চালোঁ স্ক্ৰিপ্টখন পঢ়িলোঁ আই লাইক দ্য স্ক্ৰিপ্ট ভেৰি মাছ
because for the first time I had মানে দেখিলোঁ যে এটা জেনুইন এপ্ৰোচ এটা আছে টুৱাৰ্ডছ নৰ্থ ইষ্ট আৰু এইটো খুব ডাঙৰ কথা মোৰ কাৰণে কাৰণ মানে নৰ্থ ইষ্ট বুলিলে মই মৰি যাব পাৰোঁ মানে অসম নৰ্থ ইষ্ট বুলিলে তেনেকুৱা কোনোবাই যদি অপমান কৰে নহয় মই ভাল নাপাওঁ গতিকে প্ৰথমবাৰ দেখিলোঁ যে জেনুইন এপ্ৰোচ এটা আছে অন্ততঃ সেই নৰ্থ ইষ্টৰ প্ৰতি সেইটো ভাল লাগিলে তাৰপিছত লগ পাব খুজিলোঁ তো আহি লগ পালেহি তাৰপিছতে ক'লে আৰু তেতিয়াহে গম পাইছোঁ মানে সুদীপ গুৱাহাটীৰ ল'ৰা জন্ম হৈ পেলাই মেট্ৰিকলৈকে সুদীপ ইয়াতে আছিলে ইয়াৰ অসম আৰু নৰ্থ ইষ্টৰ যিখিনি অনুভূতি নহয় মানুহৰ সেইবিলাক মানে বুজে কাৰণ যিখিনি দেখিছোঁ দুখনমান চিনেমা মনত অহা নাই কিন্তু এখন চাৰ্লি টেংগো আছিল নেকি আৰু এখন কোনোবা শ্বাহৰুখ খানৰ অপেনিং শ্বটকেইটা নৰ্থ ইষ্ট বুলি দেখুৱাই ক'ৰবাত পাহাৰে চাহাৰে শ্বুটিং কৰি বেলেগত লয় অসম যাম বুলি এটা কথা কয় ইজ বেচিকেলি ভেৰি টোকেনিজিম শুনিলেও বৰ লাজো লাগে বাট অৰ্গেনিক শব্দটো যদি কোৱা দিছ ইজ এন এবছলিউটলি অৰ্গেনিক এখন কাৰবাৰ আৰু যিটো পটভূমিত কথাটো কৰিছে 90 আৰু 2000ৰ দশকত প্ৰায় এটা বুজন সংখ্যক বছৰ মই সেইবিলাকৰ মাজত কটাইছোঁ গতিকে মই আপোনাৰ ৰোলটোৰ প্ৰতিটো পথ প্ৰতিটো ছিকুৱেঞ্চ মোৰ মনতে এইবিলাক কাৰণ নিগচিয়েশ্যনৰ আমি পিছৰ কাহিনীবিলাক জাষ্ট এটা কুৱেশ্যন বিফৰ আই গো টু কহিমা 42 বছৰে আনক শিকাইছে শ্বট কেনেকৈ দিবা ক'ত ক'বা ক'ত জোৰ দিবা কিবা য়ং ল'ৰা এটাই কৈ আছে 72 বছৰে মানুহ এজনক হাউটো কেনেকৈ এপ্ৰ'চটো ডেফিনেটলি নতুন মানুহৰ বেলেগ হ'বগৈ চ' এটা ডিফাৰেণ্ট মানুহ গাড়ী চলাই আছে ইমান বছৰ আপুনি এটা গাড়ীত লোকক চলাই আছে কেনেকুৱা ফিল কৰিছিলে এটা ভাল অনুভৱ এটা হ'ল ভাল উপলব্ধি এটা হ'ল উপলব্ধিটো এনেকুৱা ধৰণৰ মানে অলপ সদায় কেমেৰাৰ পিছত থাকি অলপ অভিনেতা অভিনেত্ৰীক অলপ গালি পাৰি ভাল লাগিছিলে কিন্তু প্ৰথমবাৰ গম পালোঁ যে মানে এই অভিনেতা অভিনেত্ৰীক কেনেকুৱা ধৰণৰ মানে সমস্যা হয় তেতিয়া কেমেৰাৰ আগত গালি খাইছিল নেকি গালি খাইছিল গালিটো মই খুব কনচিয়াছ হৈ আছিলোঁ যাতে গালি যাব যে নিদিয়ে কাৰণ মোৰ চব জুনিয়ৰ আছিলে এইবিলাক সৰু সৰু ল'ৰা ছোৱালী গতিকে তথাপিতো মানে মই কনচিয়াছ হৈ আছিলোঁ মানে যাতে মই স্পইল কৰি নিদিওঁ আৰু খুব চিৰিয়াছলি লৈছিলোঁ বস্তুটো মই আপোনাক মানে খুব বিশেষকৈ ভাল পাওঁ চাগে খুব কাৰণে ক্ল'জ ভিজিট কৰিছিলোঁ বডি ফ্লেক্সিবিলিটি বুলি যিটো শব্দ কয় ইমান ফ্লেক্সিবল হৈ আছিলে মাছলছ এইবিলাক হাত মুভমেণ্টছ লাষ্ট শ্বটটোত আপুনি গা ধুইছে মানুহজনক মাৰ্ডাৰ কৰি তাতছ একদম গা বিউৰি যোৱা কাৰবাৰ গতিকে হাউ ডিড ইউ মেনেজ বিকজ সৰু ল'ৰাটো নহয় আপুনি একদম য়ং এতিয়া আপুনি এচিভ কৰিবলৈ একো নাই ইউ আৰ এ পদ্মভূষণ এই ৰিলেক্সেশ্যনটো মানে যিটো এতিয়া অট'মেটিকেলি আহে যেতিয়া নেকি মানে কেৰেক্টাৰটো মাজলৈ সোমাই যোৱা যায় আৰু এইটো আৰু এটা অনুভৱ হৈছে কি মানে যিহেতু মই ইয়াৰে নৰ্থ ইষ্টৰে আৰু এই যিটো সমস্যা মানে যিটো ইছ্যু লোৱা হৈছিলে নহয় সেইটোৰ প্ৰতি অলপমান অৱগত আৰু ভাল ধৰণে আৰু মানুহ চানুহ লগ পাইছোঁ আগতে এই তেনেকুৱা লিডাৰশ্বিপবিলাক গতিকে মানে তেওঁলোকৰ মাইণ্ডছেট আৰু চাইকিবিলাক সাধাৰণ দেখিছোঁ আৰু কেনেকুৱা হ'ব পাৰে সেইটো হিচাপত মানে ৰিলেক্স হ'বলৈ ভাল হ'ল কহিমালৈ যাওঁ স্ক্ৰীণত মই যাম মোৰ বান্ধৱী হাই ডক্টৰ থেচিঅ' কেডিচ্চো শুনিবলৈ পাইছা ডক্টৰ থেৰিয়া কেডিচ্চো যে গ্ৰেচ বুলি ৰোলটো প্লে কৰিছে গ্ৰেচ ইংৰাজী লিটাৰেচাৰৰ অধ্যাপিকা আৰু চৰকাৰী কলেজ গভৰ্ণমেণ্ট কলেজ কহিমা ৱেলকাম টু মাই শ্ব' গ্ৰেচ ৱেলকাম গ্ৰেচ বুলি ক'ম নে থেচিঅ' বুলি ক'ম আই ফাইণ্ড গ্ৰেচ ইজ মাছ মোৰ কমফৰ্টেবল কাৰণ দৰ্শকেও গ্ৰেচক বেছিকৈ চিনি পাব ডক্টৰ বুলি ক'লে গ্ৰেচ বা কেডিচ্চো থেইয়ে মই তোমাক সুধিব বিচাৰোঁ যে স্কলাৰ একাডেমিচিয়ান এক্ট্ৰেছ এণ্ড এ ফেশ্বন আইকন এণ্ড মাদাৰ অফ 4 আৰু অসমততো মেখেলা মামা বুলি চি ইজ এক্সট্ৰিমলি পপুলাৰ মেখেলা চাদৰ খুব ধুনীয়াকৈ তেওঁ কৰে এগেইন আস্কিং ইউ স্কলাৰ একাডেমিচিয়ান এক্ট্ৰেছ ফেশ্বন আইকন on textile and mother of 4 which one of is the toughest for you Grace? The toughest is definitely being a mother of 4 children, but it's also one of my most satisfying
roles. And then, of course, comes my academic work. I think that's very interesting for me. I will not call myself an actress. I'm not going to go that far because I've only done it once. I don't know if I'll ever get the opportunity to do it again. But yes, I think being a mother and being a wife is the most challenging but the most satisfying for me. কলিকতাত কেনি আছে কেনি বসুমতাৰীক আপোনালোকে আমি চবেই চিনি পাওঁ তাৰ লোকেল কুংফু ইতিমধ্যে যথেষ্ট পপুলাৰ হাঁহি ধেমালিৰ মাজেৰে বাট ইয়াত এজন ডি আই জিৰ ৰোল আই থিংক তেওঁৰ ৰোলটো কি বসুমতাৰী আছিলে হি প্লেড ৰোল অফ ডি আই জি কেনি বসুমতাৰী ডি আই জি কোহিমা কেনি মোৰ প্ৰশ্নটো হ'ল যে ইমান দিনে জানো জানিছা তুমি ডিৰেক্ট কৰিছাও আগতেও ফিল্ম এক্টিঙো কৰিছা কেইবাখনো তুমি কোনটো বেছি কষ্টকৰ মানে এক্টিং অৰ ডাইৰেক্টিং কাৰণ তুমি দুইটা বস্তুৱে কৰি আছা মৃণালদা মই এইটোৱে ক'ম যে যিকোনো কাম ডিপেণ্ড কৰে অন কি ধৰণৰ মানুহ আছে আপোনাৰ লগত আপোনাৰ টিমটো কেনেকুৱা যদি টিমটো কোঅপাৰেটিভ হয় ছাপৰ্টিভ হয় সবেই ইভেন টেম্পাৰ্ড হয় তেনেহ'লে গোটেই কাম কৰা প্ৰচেছটো ইজি হৈ যায় চ' ইট ডাজেণ্ট মেটাৰ আমি অসমীয়া চিনেমা অসমীয়া চিৰিজত কাম কৰি আছোঁ নে বাহিৰৰ হিন্দীৰ ইট জাষ্ট ডিপেণ্ডছ অন মানুহকেইজন কেনেকুৱা এণ্ড মোৰ লাক এতিয়ালৈকে ভাল যে প্ৰায় যাৰে লগত কাম কৰিছোঁ এতিয়ালৈকে অসমীয়াই হওক বা হিন্দীয়ে হওক সকলো মানুহৰ লগত ভালে গৈছে গোটেইখিনি এক্সপিৰিয়েঞ্চখিনি এণ্ড যেতিয়া আমি নিজৰ কামখিনি কৰোঁ তেতিয়া আমি এটা এক্সট্ৰা এফৰ্ট মেইনটেইন কৰোঁ যে এনেকুৱা মানুহৰ লগতে কাম কৰোঁ যি নিজে মানুহজন যাতে কোঅপাৰেটিভ হয় ডিষ্ট্ৰাকটিভ নহয় সময়ত আহে ডায়লগ ৰেডি ৰাখে চ' এনেকুৱা মানুহৰ লগতে আমি কাম কৰোঁ উভতি আহিছোঁ আপোনালৈ মোৰ প্ৰশ্ন যে পাতাল লোক যে গোটেই দেশজুৰি ইমান ভয়াৱহভাৱে জনপ্ৰিয় হৈছে কেতিয়া গম পাইছে আপুনি মই সাধাৰণতে মানে আচলতে একেবাৰে ফ'ল' আপ কৰা নাছিলোঁ মই কানেক্টেড হৈ থকাই নাছিলোঁ কাৰণ মই নিজে কিছুমান বেলেগ কামত ব্যস্ত আছিলোঁ আৰু যোৱা জানুৱাৰী 17 তাৰিখে আৰম্ভ হৈছে কিন্তু মোৰ শ্ৰীমতী আৰু ল'ৰাটো দেউৱেৰ এটিত তাৰপিছতে গম পাইছোঁ আৰু ৰিলিজ হৈছে কিন্তু ইমান যে পপুলাৰ হ'ব মই সেইটো গম পোৱা নাছিলোঁ তাৰপিছতে ট্ৰেভেল কৰি আৰম্ভ হৈছে যেতিয়া নেকি এয়াৰপৰ্টবিলাকত বিশেষকৈ বম্বে এয়াৰপৰ্টত মানুহবিলাকে এনে অলপমান খুব মানে অবাক হৈ চাবলৈ ধৰিছে মোৰ ফালে তো মই অলপ সন্দেহ হৈছে কি হ'লনো মই মোৰ বেলেগ এটা পিন্ধি আহিছোঁ নেকি মানে চামথিং ইজ ৰং উইথ মি তেনেকুৱা ধৰণৰ মোৰ ভাৱ এটা হৈছে তাৰপিছতে মই শ্ৰীমতী সুধিলোঁ কি কলিকতাতো তেনেকুৱা তাৰমানে বম্বেতে হৈছিলে তেনেকুৱা ৰাতিপুৱা তাৰপিছতে ক'লে বোলে এই পাতাল লোকৰ বোলে এনেকুৱা বহুত ভাইৰেল হৈছে বোলে হেৰি হৈছে তাৰপিছত সেইটো আৰু এই কলিকতাৰ পৰা তাৰপিছত আকৌ আহিলোঁ গুৱাহাটীতো তাৰপিছতে ডিব্ৰুগড় গৈছিলোঁ আপোনাৰ প্ৰথম শ্বটটো যদি ভুল হোৱা নাই আপুনি লাখুটি লৈ নিগচিয়েশ্যন টেবুলত কাষবিলাক কৈছে যে মই বাথৰুমলৈ গৈ আহোঁ বয়স হৈছে তো তাত আপোনাৰ গোটেইটো মানুহজনক উইজডমটো দেখা পোৱা যায় এজন বয়োজ্যেষ্ঠ ইনচাৰ্জেণ্ট লিডাৰৰ যিটো ঘাট প্ৰতিঘাতৰ মানুহে আহি পেলাই এটা উইজডমটো গম পায় আৰু টুৱাৰ্ডছ লাষ্টৰ ক্লাইমেক্সৰ মানে আপুনি মানুহটোক পূৰা কমপ্লিট নিজে মাৰি পেলাইছে নিজ হাতে আৰু কমপ্লিট যেটা হিংস্ৰ জাহ্নু পৰুৱা আপুনি তাতেও আপোনাৰ এজটো তাতেও একেই দেখুওৱা হৈছে 70+ এণ্ড আপোনাৰ চাগে তেতিয়া দেখুওৱা হৈছে কিডনী আপোনাৰ অসুখ হৈছে এণ্ড ইউ আৰ গিভেন এ ডিষ্টিংক্ট আপুনি ইউ আৰ নট এন এ গুড পিংক অফ ইউৰ হেল্থ হাউ ডিড ইউ কেৰি ইট মানে এটা আমাৰ ইংৰাজী অসমীয়াত মই প্ৰজ্ঞা বুলি লিখিছোঁ কিন্তু ইংৰাজীত সেইটো শব্দটো উইজডম আৰু ইফালে এটা মেনেজ একদম মাৰি শেষ কৰি দিব পাৰে মানুহ একেটা মানুহ এতিয়া কথাটো যে যিহেতু মই নৰ্থ ইষ্টৰ পৰা মানে অসমৰ পৰা এই সমস্যাবিলাক যিবিলাক ইছ্যু আছে এই ইছ্যুটো হাতত লৈছে সেইটোৰ প্ৰতি মানে মই অৱগত আৰু ভাল ধৰণে আৰু বহুত তেনেকুৱা ধৰণৰ লিডাৰশ্বিপ মানে ৰিয়েল লাইফত লগো পাইছোঁ আৰু তেওঁলোকৰ চাইকিবিলাক বুজিছোঁ তেওঁলোকৰ হেৰিবিলাক সমস্যাবিলাক আৰু যিহেতু এই যিটো কেৰেক্টাৰ মই প্লে কৰিলোঁ তেওঁ কি হ'ব পাৰে আংকল কেন আৰু চ' কেৰেক্টাৰটো বুজিবলৈ মানে অসুবিধা হোৱা নাছিলে কাৰণ হৈছে কি
তেনেকুৱা হেগাৰ্ড হৈ মানে ইমান কষ্ট কৰিছে মানে এটা মুভমেণ্ট এটা চলোৱাত ধেমালি কথা নহয় আৰু সেই তেনেকৈ চলাইছে আৰু এটা সময় আহি পৰিছে য'ত নেকি তেওঁ মানে এটা ভাগি পৰিছে গোটেই বিচাৰিছে নিজৰ জীৱনতে কিবা এটা হওক তেনেকুৱা ধৰণৰ আৰু এটা ডিচিশ্যন এটা ল'বলগীয়া হৈছে এইফালে নে এইফালে তেনেকুৱা ধৰণৰ মানে বহুত মানে মনত বহুত ধৰণৰ মানে প্ৰতিক্ৰিয়া হয় সেইবিলাক যেতিয়া জানিবলৈ পালোঁ নহয় মোক ভাল লাগিলে আৰু সেই অনুভৱত যেতিয়া থাকিলোঁ অট'মেটিকেলি আহিলে আৰু হয় এইবিলাক মানে আচলতে কিছুমান আপুনি যদি একদম আৰম্ভণি কৰি চাই ফিজুৰ দিনৰ পৰা ফিজুৰ নিজৰ বন্ধু চাকৰেকো মাৰি পেলোৱা হৈছিলে তো তাৰপিছত এই গোটেই মৈভাহঁতৰ হওক প্ৰশ্ন নাথাকিলে কিউৰিয়চিটি সাংবাদিকটো ইয়াৰ পিছত এনিমেশ্যনত এতিয়াও শক্তিশালী আছে তো নগা ইনচাৰ্জেঞ্চি ফালৰ পৰা আপোনাক ফোন চোন ধেমালিতে কৰিছে নাই নাই কিছুমানে ফোন কৰে মাৰি কৈছে পাতাল লোক চাই খুব মানে প্ৰশংসা কৰে আৰু খুব মানে প্ৰশংসা কৰাই নহয় মানে খুব গৌৰৱ কৰে আৰু মানে চ' গ্ৰেটফুল বুলি আৰু এজ ইফ দে আৰ ভেৰি মাছ ইনডেপটেড টু মি তেনেকুৱা ধৰণৰ আংকুল কেনৰ প্ৰতি আংকুল কেনে গোটেই জেনেৰেশ্যন অফ নাগা ছিনিয়ৰ লিডাৰখিনিক ৰিপ্ৰেজেণ্ট কৰিছে ইয়েছ ভেৰি মাছ এজনকতো নহয় যদিও মুভা বুলি মই কৈছোঁ এণ্টায়াৰ জেনেৰেশ্যন অফ যোনে গোটেই জীৱন দি দিছে আৰু লেটাৰ জেনেৰেশ্যন যে কেনেধৰণে অলপ পলিউশ্যনত সোমাই গ'ল বোলে কৰাপশ্যনত সোমাই গ'ল সেই বস্তুটো খুব ধুনীয়াকৈ ফুটি উঠিছে সুদীপক চেলুট দিছোঁ এই ধৰণৰ ইমান নুৱান্সেড লেয়াৰত স্ক্ৰিপ্টখন কৰিছে ভেৰি মাছ কাৰণ যোনে ইনচাৰ্জেঞ্চি জানে বুজিছে নাগালেণ্ডত দুটা জেনেৰেশ্যনটো এটা প্ৰি 1980 চনৰ আগৰ জেনেৰেশ্যন তাৰ 2010 জেনেৰেশ্যনৰ মাজৰ যিটো ইণ্টাৰনেল ক্লাছ সেইটো ইজনে সিজনক এৰিবও নোৱাৰে আংকল কেনকো এৰিব নোৱাৰে নতুনখিনিকো ৰণকো এৰিব নোৱাৰে মই আকৌ ডক্টৰ কেডিটছলৈ যাব বিচাৰিছোঁ তেখেতক মই লাইনত এবাৰ যাব বিচাৰিম মোৰ দ্বিতীয় কুৱেশ্যনটো হ'ল যে ইউ হেভ টু যদি প্ৰফেচাৰ ফেশ্বন আইকন আৰু এন এক্টৰ এই কথাটো যদি ৰিটায়াৰ সময়ত মই এনেকৈ চিনাকি দিব বুলি বিচাৰোঁ বুলি ভাবোঁ ইফ ইউ ৱান্ট টু পিক ওৱান প্ৰফেশ্যন টু ফৰ দ্য ৰিটায়াৰমেণ্ট প্ৰফেচাৰ ফেশ্বন আইকন অৰ এন এক্টৰ হুইচ ওৱান would you retire into permanently and why? For me, education is, I feel, my lifelong calling. I want to teach until I die. I love teaching and it really feeds me. So I see myself being an educator for the rest of my life. As far as fashion is concerned, I always say we have to dress up, so why not have fun? So for me, fashion is also going to be a lifelong passion. As for acting, like I said, this was a once-in-a-lifetime opportunity, and I think. বুজিছোঁ কেনি তোমাক নেক্সট কুৱেশ্যনটো মোৰ কেনি পাতাল লোকত নাগা কেৰেক্টাৰটো কোৱাইট পপুলাৰ কৰা হৈছে যে তোমাক এতিয়া মানুহে বেলেগ ধৰণৰ চকুৰে চাই নেকি ইউ প্লেড ৰোল অফ এ DIG and a Naga but sorry not Naga you were a Bosumotori there you were an IPS officer এতিয়ালৈকে বলিউডৰ যিমান কাম কৰিছোঁ প্ৰায় গোটেইখিনি চিৰিয়াছেই কেৰেক্টাৰ্ছ পাতাল লোক সাংঘাই এণ্ড একচুৱেলি জাষ্ট মেৰিকম এটা এক্সেপশ্যন আছিল য'ত অকণমান লাইট হাৰ্টেড কেৰেক্টাৰ প্লে কৰিছিলোঁ বাট অভাৰঅল চিৰিয়াছ টাইপ কেৰেক্টাৰ্ছেই মই প্লে কৰিছোঁ এণ্ড আৰু এটা আপকামিং ছিৰিজ আছে পান পৰ্দা জৰ্দা বুলি তাতো চিৰিয়াছেই তাত ৰোলটো অলপ ডাঙৰ পাতাল লোকতকৈ তাতো মই পুলিচৱালা প্লে কৰি আছোঁ নাৰ্কটিক্স ডিভিজনৰ পুলিচমেন এণ্ড পাৰ্চনেলি মই অল কাইণ্ডছ অফ কেৰেক্টাৰ্ছ প্লে কৰি ভাল পাওঁ গোলাইচুৰৰ ভিলেন পুলিচমেন এটা খুবেই ভাল মোৰ কাৰণে এটা পাৰ্চনেলি খুবেই ভাল এনজয়েবল এক্সপিৰিয়েঞ্চ আছিল বিকজ এজ এ ভিলেন আমি সেইখিনি কৰিব পাৰোঁ যি আমি ৰিয়েল লাইফত কেতিয়াও নকৰোঁ বাট এট দ্য ছেইম টাইম মই লাইট হাৰ্টেড কেৰেক্টাৰ্ছ এণ্ড ফানী কেৰেক্টাৰ্ছ কৰিও ভাল পাওঁ কাৰণ মানুহক হহুৱাটো বিৰাট ভাল পাওঁ এজ এ ফিল্ম মেকাৰ এজ এন এক্টাৰ মানুহে যেতিয়া হলৰ ভিতৰত বহি হাঁহে সেইটোৱেই মোৰ ফেভৰেট ৰিয়েকশ্যন ৰিচেণ্টলি ইটানগৰ ফিল্ম ফেষ্টিভেল হৈছিল তাত লোকেল কুংফু 3 দেখুৱাইছিল আৰু এই মানুহৰ হাঁহিটো শুনিবলৈ হাউচফুল হাঁহিটো শুনিবলৈ আমি 300 কিলোমিটাৰ গাড়ী চলাই গ'লোঁ এণ্ড তাত হাউচফুল মানুহৰ লগত বহি ফিল্মখন এনজয় কৰিলোঁ চ' য়েছ এজ এন এক্টাৰ মই দুটাই ভাল পাওঁ চিৰিয়াছ কেৰেক্টাৰ্ছ এজ ৱেল এজ ফানী কেৰেক্টাৰ্ছ
জাহনুদা মই দুদিনমান আগতে আকৌ টেলিভিশ্যন OTT প্লেটফৰ্মত এখন OTT প্লেটফৰ্ম নহয় আমাৰ ৱেব প্লেটফৰ্মত টেলিভিশ্যনত চাইছিলোঁ মহাৰাজ অনুৰাগ কাশ্যপ অনুৰাগ কাশ্যপ গেংছ অফ ৱাচিপুৰ গীতাক আপোনাৰ নিচিনাকৈ কেতিয়াও কৰা নাই হি ইজ ওৱান অফ দ্য কাল্ট আৰু ভাৰতবৰ্ষৰ ইতিহাসত প্ৰথম 10টাৰ ভিতৰত অনুৰাগ কাশ্যপৰ নাম থাকিবই somehow দুটা এইটো লিংক নাইতো অনুৰাগ কাশ্যপ এণ্ড জাহ্নু বৰুৱা টু গ্ৰেট ডাইৰেক্টৰ্ছ suddenly on screen and Maharaj is a Malayalam film একদম এক্সেলেণ্ট থিং কৰিছে and then he played the villain আৰু ইয়াতো আপুনিও you played a villain ইয়াত গোটেই বস্তুটোৱেই কেৰেক্টাৰো আপুনি ভিলেইন আল্টিমেটলি নট এ ভিলেইন একজেক্টলি ভিলেইন শব্দটো নকওঁ সেইকাৰণে কৈছোঁ উইজডম আৰু মেনেজ দুটা বস্তু মানে চিৰিজটোৰ ক্লাইমেক্সটো আপুনি ইয়াত এই পাতাল লোকতে এটা ডায়লগ এটা আছে মোৰ যে আই হেড ন' অপশ্যন এইটো কেতিয়াবা কৰিবলগীয়া হয় মানে যে নাগা ভিজত আছিলে কি যে কেতিয়াবা উপায় নাথাকিলেই মাৰিবলৈ লাগে চ' ডেটছ ইট মানে এতিয়া এটা এনেকুৱা এটা ষ্টেজলৈ আংকুল কেন আহি পৰিলে মানে তাৰ উপায় নাইকিয়া হ'ল এইটো কৰিবই লাগিব ইফ উই হেভ টু মুভ এহেড if we have to get into some kind of development for Nagaland. So, hey, তেনেকুৱা ধৰণৰ ৰেছপনচিবিলিটি এটা আহি গৈছে কেৰেক্টাৰটোত আৰু সেই হিচাপে মানে এটা ইট ইজ নট লুকড এট এজ ক্ৰাইম এতিয়া হাতীৰাম ৰাতিপুৱা আহিছে আপুনি যেনে কৈছে যে মই আশা কৰি আছিলোঁ হয় তুমি আহিবা নহ'লে ডেনিয়েল আহিব So that exactly it's a kind of a confession, surrender, or no? Uncle Ken knows that either of them actually would die, and that they would fight. Daniel or either Daniel would come or Hathiram would come to me, maybe to arrest me or something. Hathiram would come or Daniel would come because I had adopted him, and it's almost like my child. তেনেকুৱাকৈ চ' এটা ডেনিয়েল আহিলে এটা হাতীৰামক মাৰি আহিব লাগিব তাৰপিছত হাতীৰাম আহিলেও ডেনিয়েলক মাৰি আহিব লাগিব আকৌ যাব বিচাৰিছোঁ উভতি অহাৰ পৰা কহিমালৈকে মই ডক্টৰ কেডিটছক সুধিব বিচাৰিছোঁ ইউ ডিড ছ' ৱেল ডিড ইউ হেভ এনি প্ৰায়ৰ এক্সপিৰিয়েঞ্চ ইন ফ্ৰণ্ট অফ কেমেৰা No experience in front of a camera as such, but I think teaching does have an element of theatre to it. We have to go every day, stand in front of our students, and in a way, especially if you teach literature like I do, we have to perform our lectures. So I think that came in handy. Next question at all, you are known as a Mekhala Mama in Instagram. Many of my Assamese friends, lady friends, are followers of you. They always say that you carry the Mekhala in such a gracefully, always carrying it with Naga attires, and you have whenever I meet you, we have a great understanding of your textiles. Tell me about that aspect of your life, beside your teaching and this once in a lifetime acting opportunity. I've always been very passionate about textiles in general, and so when I moved back to Nagaland, one thing that I noticed was sort of textiles had been relinquished to a very small part of our social life, and I thought, why not see if we can bring it back into regular everyday wear. One of the things that I did was I started wearing mekhlas. Most of them were my mother's because I was on a limited budget. I couldn't afford to buy so many mekhlas. They're expensive, and rightly so. And then I started putting up my daily outfits on Instagram in the hope that I could convince other women that they were mekhlas were fashionable, that they were timeless, and also they were good investments. And I'm always very surprised by the success of this account. Very surprised that in the span of 7 years, sort of there's a movement has begun, and Naga women and also women from the Northeast and elsewhere have really taken to wearing mekhlas
for occasion wear and everyday wear, and that yes, indeed, now mekhlas are fashionable. Thank you, Dr. Karicha, and I'm going to মই যাম এতিয়া কহিমালৈকে চৰি কালকাতালৈকে কেনিৰ ওচৰলৈকে কেনি কলকাতাতে যদি কিবাকে তুমি সেই DIG বসুমতৰী বা কহিমাৰ ৰোলটো পাতাল লগৰ নিজৰ জীৱনত হ'বলৈ হয় what would be the biggest surviving skill এই intense political drama এফালে আঙ্কল কেন নাগা ইনসার্জেন্সি political pressure মানুহে বিচাৰে ৰিজাল্ট what will be your surviving skill ৰিয়েল পাতাল লুকত মোৰ কেৰেক্টাৰটো যি ধৰণৰ আই গেছ আটাইতকৈ ডাঙৰ সাৰ্ভাইভেল স্কিল হ'লে হয় দ্য কনচেপ্ট অফ CYA cover your ass পাহৰি গৈছোঁ এইটো একজেক্টলি ক'ত পঢ়িছিলোঁ কিন্তু কেৰেক্টাৰটো এনেকুৱা যে নিজে এনেকৈ ষ্টেপছ লয় এনেকুৱা একশ্যন লয় যাতে কোনো পিছত ক'ব নোৱাৰে যে ই কিবা এটা অফ দ্য বুকছ কৰিলে বা নট ইন লাইন উইথ প্ৰট'কল কৰিলে অলৱেজ ফল'জ প্ৰচিডিউৰ অলৱেজ গ'জ বাই দ্য বুক এণ্ড এজ মাছ এজ পচিবল নিজৰ ওপৰত একো আহিব নালাগে সেই চেষ্টাটো মেইনটেইন কৰি থাকে চ' আই থিংক মোৰ কেৰেক্টাৰটোৰ আটাইতকৈ সাৰ্ভাইভেল স্কিল এইটোৱে হয় CYA cover your ass আঙ্কল কেন বা জানুদা নট আঙ্কল কেন জানুদা ইমানবোৰ ছবি কৰিছে এণ্ড দিছ ইজ নাও ফাৰ্ষ্ট টাইম ইউৰ এক্সপ'জাৰ টু OTT ষ্ট্ৰাকচাৰটোৱে বেলেগ পেজটোও বেলেগ সময় চাগে আপোনাৰ চ' যেতিয়া নিজৰ যিটো কৰে টেকনিকেলি বাকী বহুত বস্তু একে হ'লেও গোটেই ষ্ট্ৰাকচাৰটোৱে বেলেগ কেনেকুৱা বস্তুটো আপুনি ফিল কৰিছে ইটছ এ ভেৰি গুড এক্সপিৰিয়েঞ্চ একচুৱেলি এনেই চাবলৈ গ'লে নহয় অভিজ্ঞতা ইমানেই ভাল বিশেষকৈ যিহেতু OTT যিটো প্লেটফৰ্ম আৰু তাৰ লগত জড়িত যিবিলাক ফিল্ম ফ্ৰেটাৰ্নিটিৰ যিবিলাক হৈছে আৰু মষ্টলি দে য়াং পিপল এতিয়া য়াং পিপলৰ তেখেত নতুন প্ৰজন্মৰ মাজত থাকি এটা ভাল অভিজ্ঞতা বা টেকনিকেলি আপুনি বস্তুটো কেনেকুৱা ফিল কৰে নিজে যেতিয়া ডাইৰেক্ট কৰিব লগা হ'লে টেকনিকেলি অলছ' ইটছ এ চাম কাইণ্ড অফ all the entire mode of working na it's different a little different আৰু মানে পেজটো অলপ মানে ইউজুৱেলি আমাৰ যিবিলাক ফিচাৰ ফিল্ম হয় না তাতকৈ অলপ বেলেগ এইটো উশাহ নোপোৱা এটা পেজ এটা থাকে ফাষ্ট সেই বস্তুটো মানে সাধাৰণতে আজিৰ প্ৰজন্ম আজিৰ দৰ্শকে মানে ভাল পায় তেনেকৈ কানেক্ট হয় আৰু নাজানো এইটো ভালৰ ফালে গৈছে নে বেয়াৰ ফালে গৈছে কিন্তু কথাটো হৈছে কি পেজ এটা সম্পূৰ্ণ এইটো বেলেগ হৈছে আৰু এই পেজটো খুবেই পপুলাৰ হৈছে ইনফেক্ট আৰু মই পাৰ্চনেলি ইফ ইউ আস্ক মি একচুৱেলি পাৰ্চনেলি আই এম নট ভেৰি মাছ কমফৰ্টেবল উইথ ইট personally both technically and creatively apni your puritan fisher film or that because I am always with the human emotions মানে এটা we যিমানে টেকনলজি নাহক লাগে we should not lose ourselves আমি নিজকে হেৰুৱাব নালাগে মানুহ হিচাপে গতিকে সেই মানুহৰ যিবিলাক আবেগ এইবিলাক মানে অলপমান প্ৰাধান্য যেন পোৱা নাই তেনেকুৱা যেন লাগে এই যিবিলাক নতুন টেকনলজি হেৰি আহিছে বিশেষকৈ AI টেকনলজি না আই ফিল ভেৰি ডেঞ্জাৰাছ ইটছ চামটাইমছ বিশেষকৈ চিনেমাৰ ক্ষেত্ৰত চব কৰি দিব পাৰে এতিয়া চব কৰিব পাৰে আচলতে আৰু ডেট গিভছ এ ডিফাৰেণ্ট কাইণ্ড অফ এই এটা এটিটিউড এটা ডেভেলপ হৈ যায় মেকাৰবিলাকৰ আৰু মোৰ কথাটো হৈছে কি যে টেকনলজি ইজ ফাইন টেকনলজি মানে হ'ব লাগে মানুহৰ মানে মানৱীয়তাৰ হেৰি হকে হ'ব লাগে কিন্তু এইটো হ'ব নালাগে যে টেকনলজি আমাক কণ্ট্ৰল কৰক বা আমি হ'ব লাগে কি মানুহে টেকনলজিক কণ্ট্ৰল কৰক কিন্তু টেকনলজি আমাক কণ্ট্ৰল কৰিব নালাগে সেইটোৱে মোৰ মানে উদ্দেশ্য হ'ব লাগে কিন্তু বহুত ক্ষেত্ৰত দেখা যায় যে টেকনলজি উই গেট ছ' এক্সাইটেড টেকনলজিৰ ক্ষেত্ৰত যিটি ভৰাই দিওঁ আমি যে মানে পেজটো যে ফাষ্ট কৰিব খোজে কৰি দিব পাৰে এইটো কৰিব পাৰে সেইটো কৰিব চব কৰিব পাৰে এইটো ডেট মিনছ সেইটো হ'লে মানে মানৱৰ পৰা মানে আচলতে আঁতৰি যোৱা নিচিনা লাগে That's the in thing, এতিয়াতো চলিছে খুব এইটো চলে
জানুদালের প্রশ্ন যদি OTT আপনার ডেফিনেটলি আপনি এটা এই কালচার পছন্দ বা নিজের কমফৰ্টেবল নহয় কিন্তু এইটো নিশ্চয় যে সঁচা কথা বা সত্য যে OTTয়ে সেই ছুপাৰ মেস্কুলিন এটা আলফা মেলৰ হিৰোৰ পৰা গোটেই কনচেপ্টটো এটা সাধাৰণ মানুহৰ হিৰো মানে আপুনি মিৰ্জাপুৰত কালীন ভাই পংকজ ত্ৰিপাঠীয়ে হওক পংকজ ত্ৰিপাঠী কেইবাটাও আছে এতিয়া আপোনাৰ লগত ইন্সপেক্টৰ হাথিৰাম চৌধুৰী তেওঁ কোনো ছুপাৰ হিৰো নহয় ছুপাৰ মেস্কুলিনো নহয় আলফা মেলো নহয় তেনেকুৱা কেইবাজনকো আনিছে বহুতখিনি আছে তো সেই বস্তুটো নহয় মানে যে ইট হেজ গিভেন এন অপৰচুনিটি ইমান বস্তুটোক এটা 5জন 3জন খান আৰু এজন দেৱগণ বা এজন 4-5জন মানুহৰ দৰে গোটেই বলিটো চলি আছিলে সেই ফলৰ পৰা আপুনি নাভাবেনে এইটো ডেট ৱে কণ্টেণ্ট ৱাইজ নহয় OTT যিবিলাক মানে চাব কণ্টেণ্টছ সেইবিলাক মানে মোৰ একচেপ্টেবল আজিৰ দিনত বিকজ ইটছ এ কুৱেশ্যন অফ এপ্ৰ'চ মানে যি আমাৰ সাধাৰণ দৰ্শক নহয় সাধাৰণ দৰ্শকৰ কাৰণে মানে গ্ৰহণযোগ্য হয় বেছি কাৰণ মানে দে কেন আইডেণ্টিফাই দেমছেলভছ নিজকে দেখে আৰু কণা হওক কোজা হওক মানে এইটো ৰিয়েলিটি মানে বাস্তৱ এটা দেখিবলৈ পায় তেনেকুৱাকৈ আৰু এইটোৱে তেনেধৰণে সজাই পৰা যায় ফৰ এক্সাম্পল যে হাথিৰাম হি ইজ নট এ গুডি টাইপ অফ হিৰো আৰু তেনেকুৱা ধৰণৰ এতিয়া ইটছ নাও পিপুল একচুৱেলি ফিল ইট ডেট এইটো এটা ৰিয়েলিটি এটা যেন দেখি আছে চাই আৰু সেই হিচাপে তেওঁক এই কণ্টেণ্টটো সজোৱা যায় আৰু OTT সাধাৰণতে দৰ্শকৰ একচেপ্টেবিলিটিৰ ওপৰত মানে নিৰ্ভৰ কৰে আৰু আনহাতে আচলতে হয় কি এটা কথা মানে হেৰি নাইকিয়া হয় তাত যে দৰ্শকে মানে কি আশা কৰিব পাৰে বা ফিল্ম মেকাৰবিলাকে কি দিব খোজে সেইবিলাক নাপায়গৈ কাৰণ তেওঁলোকৰ ডিমাণ্ড সেইটো নহ'বও পাৰে গতিকে সেইটো অলপমান ব্যৱধান আছে এপ্ৰ'চৰ ক্ষেত্ৰত পাতাল লোকৰ কমাৰ্চিয়েল ছাকচেছৰ পিছত আপুনি মই ভাল পোৱা উত্তৰ পূবখনৰ এটেনশ্যনটো পটভূমি বা কেৰেক্টাৰৰ বা চিনেমাৰ এটা মেইন ষ্ট্ৰীমত অহাৰ এটা মই দেখিছোঁ চান্স আপুনি নাভাবেনে এনেকুৱা কথাটো যে হ'ব পাৰে এনেকুৱা আৰু বিকজ ইট কমাৰ্চিয়েলি এটা বেলেগ ধৰণৰ লুক মংগলয়ড লুক কমপ্লিট ডিফাৰেণ্ট এটা কেনভাছ য'ত আপোনাৰ মোৰ কাৰণে আচৰিত কথা নহয় যে এজন DIG SP থাকে তাৰপিছতো বেলেগে গুলিয়াব পৰা সাহ থাকে এইটোতো ৰাজস্থানততো সম্ভৱ নহয় বা উত্তৰ প্ৰদেশত সম্ভৱ নহয় পুলিচ মানে পুলিচটো এটা ছাবৰ্ডিনেট ৰোল প্লে কৰে আৰু সেই বস্তুটো আপুনি মই জানো নাগালেণ্ডত কি ধৰণেৰে হয় তো সেই গোটেই কালচাৰটোক লৈ নাগালেণ্ড মিজোৰাম মণিপুৰ চবতে তো আপুনি নাভাবেনে যে মোৰ থিংছ উইল কাম মোৰ ডেফিনেটলি ভাবোঁ মই তেনেকুৱা এইটো নতুনত্ব এটা দেখিবলৈ পোৱা যায় এতিয়া হৈছে যিটো নেকি মই আগতে কোৱাৰ দৰে মানে প্ৰায় গ্ৰহণযোগ্য হৈ গৈছে আৰু এইটো হোৱাটো উচিত কাৰণ মানে নতুন এটা পটভূমি নতুন এটা আচলতে এতিয়া পাতাল লোকতে যিটো ইছ্যু তেওঁলোকে মানে ডিল কৰিছে নহয় এইটো বহুত কঠিন ইছ্যু এটা খুবেই কঠিন বহুত বেছি কঠিন খুব কঠিন মই নাভাবোঁ কেনেকৈ নৰ্থ ইণ্ডিয়াৰ মানুহে বুজি পাইছে কি হৈছে কিন্তু তেওঁলোকৰ মাজতে পপুলাৰ হৈছে এইটো সাংঘাতিক পপুলাৰ হৈছে আৰু এইটো সদায় বহুতবিলাক যিবিলাক নেকি অথেণ্টিক এলিমেণ্টছবিলাক নহয় খুব বেছি ধুনীয়াকৈ হেৰি কৰিছে এটা কথা কচোন ক'ব পাৰে যদি শ্বুটিং নাগালেণ্ডত নে বেলেগত হৈছিলে নাগালেণ্ডতো হৈছিলে আৰু দাৰ্জিলিঙতো হৈছিলে দাৰ্জিলিঙত বহুতবিলাক এতিয়া ফৰ এক্সাম্পল যে হেৰি হোটেলবিলাক চাগে আৰু আচলতে প্ৰেক্টিকেল অসুবিধা কিছুমান থাকে আৰু লোকেশ্যন হিচাপত গতিকে সেইবিলাক অলপমান খুব ধুনীয়াকৈ মেটচ কৰিছে ভালকৈ কাৰণ মোক আজি কেৰিচিয়ে কথা পাতোঁতে মই গম পালোঁ যে যিখন তেওঁলোকৰ যিখন হস্পিটেলখন হস্পিটেল এতিয়া চিলড্ৰেনৰ যিখন সেইখন দৰাচলতে তেওঁলোকৰ মানে কহিমা কলেজ তাক ইফাল সিফাল কৰি পেলাই কৰা হৈছে কাৰণে ডক্টৰ কেৰিচিয়ে মোৰ এটা প্ৰশ্ন আছিলে ইউ হেভ এ কুৱেশ্যন যে now you are a star in Nagaland and definitely in Assam also. Did you have any kind of funny moment after the release of Patal Lok in January 17 in last 1 month? Not even 1 month. I don't
know in terms of unexpected or funny, but something funny that did happen was on the day that it was released. I hadn't watched it yet, and I started getting WhatsApp messages and DMs from people I knew and many of my former students, etc., saying, "Ma'am, can you please give us an appointment?" And I mean, for the first part, I thought it was some genuine thing, and I was also wondering, why are these people being so formal with me? Because, you know, I try my best to be accessible and approachable. So I was just wondering, why are they asking for an appointment? And this was until I think a few days later, somebody sent me a clip of the show where I say, "Next time make an appointment." So then I understood, you know, everybody was pulling my leg. So that was quite funny. দৰ্শকৰ কাৰণে বুজাই দিছে কথাটো, যদি পাতাল লোক চোৱা নাইগে এখেতক লগ পাবলৈ নাগা মানে এটা ইণ্টেন্স চিনত মানুহ এগৰাকী আহে উইদাউট এন এপইণ্টমেণ্ট, তো কথা বতৰা হয়, অলপ আৰ্গুমেণ্টো হয়। যাবৰ সময়ত গ্ৰেছ ৰেডি, তেখেতে কয় যে নেক্সট টাইম কাম উইথ এন এপইণ্টমেণ্ট। তো সেই বস্তুটো ইমান পপুলাৰ হৈ গৈছে। এনিৱে, থেংক ইউ ভেৰি মাছ। I love to call you Grace on the screen because এই নামটো মনত থাকি গৈছেগৈ। এতিয়া আপোনালোকে আহোঁ কেইটামান পাৰ্চনেলি, যে আপুনি সময় সুবিধা পালে আকৌ এক্টিং কৰিব নেকি? বিকজ নাও ইউ আৰ ডাইৰেক্টৰ টু ডাইৰেক্টৰ, সেইটো আৰু 42 বছৰ ছাডেনলি মোৰ নিচিনা মানুহে মই ক'ব নোৱাৰোঁ। মোৰ সঁচাকৈ ইচ্ছা নাই। সেইকাৰণে ইচ্ছা নাই, কাৰণ হৈছে কি, এইটো এটা বেলেগ এটা বিদ্যা, সেই তাত মই সোমাব খোজা নাই। মই এটা বিদ্যাতে আছোঁ, আৰু সেইটো হৈছে কি, দেট আই ফাইণ্ড মোৰ এনজয়েবল। মই ক'লোঁ না আগতে যে কেমেৰাৰ পিছৰ পৰা, ফ্ৰম বিহাইণ্ড দ্য কেমেৰা, আৰ্টিষ্টক গালি পাৰিবলৈ মানে খুব উজু, কিন্তু আৰ্টিষ্টৰ অনুভূতি যিবিলাক কষ্ট, সেইবিলাক বুজিবলৈ অসুবিধা হয় কেমেৰাৰ পিছৰ পৰা। গতিকে আৰ্টিষ্ট হ'লেহে গম পোৱা যায়। চ' দেট ৱাজ এ ভেৰি গুড এক্সপিৰিয়েঞ্চ। মোৰ মানে ভাল অভিজ্ঞতা এটা হ'ল, আৰু ভাল লাগিলে, আৰু ওৱান এক্সপিৰিয়েঞ্চ ইজ এনাফ নহয় আৰু কৰিব নোখোজেই মুঠতে। আকৌ মানে যদি সুদীপৰ নিচিনা তেনেকুৱা কিমান জোৰ, এইবাৰ যে কিমান জোৰ কৰি এইবাৰেই নকৰিলোহেঁতেন। নহয় মানে নকৰাকৈ কৰাৰ পিছত, ৰসটো পোৱাৰ পিছত আপুনিও ছাকচেছ টেষ্ট কৰিছে, আমিও কৰিছোঁ, ছাডেনলি জানুবোৰো এটা ডিফাৰেণ্ট দেখিছোঁ। তো মানে মই নিজে বহুত বছৰ আগতে কোম্পানীখন চাইছিলোঁ, তাত মোহনলালে যিটো ৰোল প্লে কৰিছিলে, মোহনলাল ৱাজ নট এক্টিং। এবাৰো মানে মই ফিল কৰা নাই যে মোহনলাল ৱাজ এক্টিং। তো আপোনাৰ ক্ষেত্ৰত মই আংকল ছেম, আপুনি দেখিবলৈও আংকল ছেম, আপুনি উইদাউট মেকআপো চাকো একো লোৱা নাই বেছিকৈ, লাঠিডাল লৈ পেলাই বাথৰুমলৈ যায়, আহে, নেগচিয়েশ্যন টেবুলত কামটো কৰিছে, এণ্ড বাকী ৰাতি খালি গা ধোৱা যিটো সত্যতে কৰি গা ধোৱা শ্বটটো, ডেট ৱাজ। এই মুহূৰ্তত কিন্তু এটা কথা বিদ্যা আপোনাৰ, মই নাজানো মোৰ ভুল হ'ব নেকি, গানটো গাইছিল। অঁ নাই, এইবিলাক মানে হেৰি, আপুনি দুখন চিনেমাত গাইছে চাগে, কাৰণ মই জনাত ইন্দ্ৰবনীয়াৰ সেই গানটো আলতীয়া চৰাই বাওধান খায়, এইটো এটা তাৰ হেৰিটো কাহিনীটো বেলেগ। কাৰণ হৈছে কি, এইটো সত্যক গোৱা কথা আছিলে। মোৰ ভাই যিটো সি প্ৰফেচনেল গায়ক, কিন্তু মই ক'লোঁ, তাক কৈছিলোঁ যে, ৰিকুৱেষ্ট কৰিছিলোঁ যে বেসুৰা গাব লাগিব, তাৰ কাৰণে অসুবিধা মানে বেসুৰা গাবলৈ। তাৰপিছত ফলত মানে যিজন এৰেঞ্জাৰ আছিলে, মিউজিক এৰেঞ্জাৰ, তেওঁ মানে মোক ক'লে, তই গাবলৈ, কাৰণ মানে মই বেসুৰা গাব পাৰিম। মই কোনো স্কেল ফ'ল' নকৰোঁ, আৰু যিটো অনুভূতি না, যিবিলাক হেৰি এক্সপ্ৰেশ্যন প্ৰকাশ কৰিব লাগে গানটোত, সেইবিলাক মই মানে অভিনয় কৰি দিব পাৰোঁ। গতিকে সেইটো কাৰণেই গাব লগা হৈছিলে। সেইটো কাৰণেই গালোঁ। আৰু এটা গাইছিলোঁ হেৰি কণিকা ৰামধেনুত। অঁ, সেইবাৰ এনেকুৱা ঘটনা, সেইবাৰ ইচ্ছা কৰি গাইছিলে। অঁ, সেইবাৰ মই সেইটো মই মানে আচলতে মানে তাৰ সুৰটো মই নিজে ৰচিছিলোঁ, এই গাড়ী চলাই থাকোঁতে তেনেকৈ মনলৈ আহিছিলে। আৰু এইটো মই তেতিয়াই ভাবিছিলোঁ যে হেৰিটো মই বিষ্ণু খাৰঘৰীয়াৰ মানে হেৰি প্লেবেক কৰিছিলোঁ মই। আৰু এইটো
মন গ'ল আৰু গাবলৈ আপুনি ডিব্ৰুগড়ৰ পৰা আহিছে গুৱাহাটী বম্বেত যাবই আকৌ আংকলছ কেনে বাৰু নাগালেণ্ড যাবলৈ বিচাৰিব নেকি এই বছৰটোত এবাৰ যাব মন আছে নেকি খুব মাতিছে কিন্তু মাতিছে মাতিছে বহুতে মানে বহুতে ফোনো কৰিছে হেৰি ফোন মানে মোবাইল ফোন নম্বৰ বিচাৰি মেলি ফোন কৰিছে আৰু এনেই কথা পাতি ভাল লাগে আৰু নাগাসকলক কথা পাতি সঁচাই ভাল লাগে আৰু মানুহখিনি বৰ চিধা খুব ভাল লাগে খুব ভাল সৰল মানুহ খুব সৰল মানুহ আৰু 50 বছৰে আৰু 50 হ'ল আৰু 52ৰ পৰা ধৰে নিয়ালি 70 বছৰৰ এটা ইতিহাস নাগা ইনচাৰ্জেঞ্চিৰ আৰু তেওঁলোকে কি কৰা নাই যুদ্ধ সেইটো এতিয়াৰ জেনেৰেশ্যনে এইটো অনুভৱ কৰিব নোৱাৰে আৰু যুদ্ধৰ আগতেও ধৰক আজিৰ নিচাকৈ সৰুকৈ বম এটা দি থকা নাই সদায় চিধা চিধিকৈ কৰিছে বহুত সময়ত মই এনেকুৱাও দেখিছোঁ শুনিছোঁ পাইছোঁ পঢ়িছোঁ যে বেমাৰ হৈছে তাক দাঁতৰ অসুখ আৰ্মিৰ ডক্টৰক মাতি মানে সেইটো কেম্পত কৈছে আৰ্মিৰ ডক্টৰ পঠিয়াইছে আকৌ তাক আৰ্মিৰ কাৰোবাৰ ছোৱালীৰ বিয়া ল'ৰাৰ বিয়া তেওঁলোকে প্ৰটেকশ্যন দিছে ইচ্ছা মানে আৰ্মিটো এনিমি নহয় যুদ্ধ কৰিছে তেওঁলোকে বেলেগ এটা কাৰণে কিবা নতুন কাম কৰি আছে এতিয়া 3টা প্ৰজেক্ট চলি আছে 3টা মানে আচলতে হেৰি 3টা ফিচাৰ ফিল্মৰ কো প্ৰডাকশ্যন প্ৰজেক্ট কিন্তু এই ইনিচিয়েল ষ্টেজত আছে প্ৰি প্ৰডাকশ্যন গোটেইখন ফিচাৰ ফিল্ম গোটেই 3খনেই ফিচাৰ ফিল্ম বেলেগ বেলেগ দেশৰ লগত এতিয়া ক'ব পৰা হোৱা নাই আৰু মানে এইবিলাক সময় লাগে আচলতে কো প্ৰডাকশ্যন মই অলপতে মেলবৰ্ণখন চাই য'ত ৰীমা ইমতিয়াজ কবিৰ খান আৰু অনিৰে 4টা ষ্টৰি একেলগে কৰি কৈছে যে নিউ কাইণ্ড নতুন ধৰণৰ এটা কনচেপ্ট এইবিলাক তেনেকুৱা ধৰণৰ কথা আপুনি চিন্তা কলাবৰেট কৰি কৰা হৈছে থেংক ইউ ভেৰি মাছ অহাৰ কাৰণে প্ৰশ্নটো বহুত আছিল সময় কিন্তু নহয় কিন্তু লাইভ ষ্টুডিঅ'ত জাহ্নু বৰুৱাক মই নিজেই ইমান বছৰ টিভিত আছোঁ পোৱা নাই আৰু পটককৈ সন্মতি দিয়াৰ কাৰণে ভাল লাগিল এবছলুটলি এনজয়ড আংকল কেন নিজে বিচাৰিম চাওক কিন্তু নাজানো এতিয়া মই এইকাৰণে কৰিছোঁ কি এই ইউটিউবত ক্লিপ কিছুমান পায় আপোনাৰ তো সেইবিলাক চাই থাকক গডফাদাৰৰ নিচাকৈ চাই ভাল লাগে ডেলিভাৰী চেলিভাৰীবিলাক আশা কৰিম আপুনি সুস্বাস্থ্যৰে থাকক আকৌ লগ পাম ধন্যবাদ সকলোলৈকে শুভৰাত্ৰি ধন্যবাদ